সৌ সিদিনা মেলেং মেটেলি ফিল্ডলৈকে তিয়ক সমষ্টিৰ সন্মানীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়া আহিছিলে। সেইদিনা প্ৰায় 2 লাখ লোক সমবেত হৈছিল। তপন গগৈ ডাঙৰীয়াই যিদিনাখন নমিনেশ্যন দিছিল প্ৰায় 35,000-40,000 মানুহৰ সমাগম হৈছিল। কালি 75,000-80,000 মানুহৰ সমাগম হৈছে গৃহমন্ত্ৰী ডাঙৰীয়াৰ মিটিঙত। ই প্ৰমাণ কৰে যে এতিয়া সৰ্বত্ৰ বিজেপি, অসম মোদীময়। গতিকে আমি এই নিৰ্বাচনত 13টা সমষ্টি জিকাৰ পৰিৱেশ আমাৰ কাৰণে অনুকূল আৰু আপোনালোকৰ সমষ্টিত নিশ্চিতভাৱে আমি জয়লাভ কৰিম। প্ৰায় 2-5 লাখ বছৰ ভোট লোক কংগ্ৰেছে নিজে নিজক ন্যায় দিব নোৱাৰে, কংগ্ৰেছৰ কৰ্মীক ন্যায় দিব নোৱাৰে। সেইকাৰণে প্ৰত্যেকদিনাই কংগ্ৰেছ কৰ্মীসকলে কংগ্ৰেছ দল ত্যাগ কৰিছে। কালিও মাজুলীত মই গৈ কংগ্ৰেছ দলৰ যথেষ্ট সংখ্যক ডাঙৰ ডাঙৰ নেতাক বিজেপি দলত যোগদান কৰোৱাইছোঁ। মানে তেওঁলোকে ন্যায় নাপায় কাৰণে বিজেপি দলত প্ৰত্যেকদিনাই যোগদান কৰিছে। কংগ্ৰেছ দলৰ নেতাই টকা লয়, 2-3 কোটি টকা লয় বুলি, টিকটৰ কাৰণে লয় বুলি অভিযোগ কৰে। গতিকে তেওঁলোকক প্ৰথমে ন্যায় দিয়ক, তাৰ পাছত তেওঁলোকে ৰাইজক ন্যায় দিবলৈ চেষ্টা কৰিব। ভূপেন বৰাই কৈছে যে ফাৰ্ষ্ট বেঞ্চৰ লিডাৰখিনিয়ে বিজেপি নিবলৈ সক্ষম হৈছে, কিন্তু গ্ৰাউণ্ডৰ যিখিনি লিডাৰ তেখেতলোকক কংগ্ৰেছে কিন্তু মানে চাওক তলত ক'বলৈ গ'লে মই ভূপেন বৰা ডাঙৰীয়াই হয়তো নাজানে, এটা এটা সমষ্টিত এতিয়া 100 মানো মানুহ নাই। ক'বলৈ দিগদাৰ, আমিতো অসমখন ঘূৰি ফুৰোঁ। আমি ভূপেন বৰাৰ নিচিনা ওপৰত থাকি কথা নকওঁ, আমি তলত থাকি কথা কওঁ। এই মুহূৰ্তত তলতো নাই ওপৰতো নাই। ভূপেন বৰাৰ দিনতে কংগ্ৰেছ ধ্বংস হ'ব, এই কথা চিৰন্তন সত্য। ভূপেন বৰাৰ দিনত কংগ্ৰেছে 0 আসন পাবলৈকে আগবাঢ়িছে। মোৰ আইডিয়া নাই, কিন্তু মই এটা কথা আকৌ কওঁ, এই সমষ্টিত আমি খুব ভালদৰে জিকিম। 2 লাখৰ পৰা 2.5 লাখ ভোটৰ ব্যৱধানত জিকিম। তপন গগৈ ডাঙৰীয়াক কোনো ৰাখিব নোৱাৰে। নৰেন্দ্ৰ মোদী ডাঙৰীয়াক সকলোৱে সহায় কৰে, নৰেন্দ্ৰ মোদী ডাঙৰীয়াক সকলোৱে ভোট দিব। ছুপাৰ ফ্লপ হ'ল, আপোনালোকে সেই মিটিংখনো ফ্লপেই দেখিব। আপোনালোকে যিটো 18.5 লাখ মানুহৰ সমষ্টি, তাত হয়তো 15,000মান মানুহ দেখিব পাৰে। মই আকৌ কৈছোঁ, আপোনালোকে আজি লিখি লওক, আমাৰ যোৰহাট সমষ্টিটো প্ৰায় 18.5 লাখ ভোটাৰৰ সমষ্টি, তাত হয়তো 15,000মান মানুহ দেখিব পাৰে। গতিকে সেইখন মিটিঙো ছুপাৰ ডুপাৰ ফ্লপ হ'ব, নহয় একেবাৰে ভুল কথা। যিটো বসুন্ধৰাৰ প্ৰিমিয়াম 150 টকাই, নগৰাঞ্চলত বসুন্ধৰা নহয়, তেওঁলোক বসুন্ধৰাত পৰা নাই। যিখিনি মানুহ বসুন্ধৰাত, নৰ্মছ দুটা আছে, বসুন্ধৰা আৰু বসুন্ধৰাৰ বাহিৰৰ যিখিনি ধনী মানুহ তেওঁলোকে বসুন্ধৰা নাপায়। বসুন্ধৰা কোনে পাব? যিসকল হ'ল ভূমিহীন আৰু যিসকল ইকনমিকেলি অলপ তলত, মানে ফিনেন্সিয়েলি অলপ তলত থকা মানুহ। এতিয়া ধনী মানুহকতো বসুন্ধৰা দিব নোৱাৰি।